অলিম্পিক বিজয়ীয়ে ধর্ণা দিছে। কমনওয়েলথ বিজয়ীয়ে কান্দিছে। রাষ্ট্রীয় এথলেটে রাজপথত নিশা কটাইছে। নির্বিকার নিশ্চুপ নরেন্দ্র মোদী, এইখন মোদীর নতুন ভারত। এয়া মোদী ঘোষিত অমৃতকাল। এইখন প্রধানমন্ত্রী মোদীর নতুন ভারত। এয়া প্রধানমন্ত্রীর ঘোষিত অমৃতকাল, যত পাঁচটা নিশা রাজপথত কটাইছে অলিম্পিক কমনওয়েলথত পদক বিজয়ী ক্রীড়াবিদে। মহিলা খেলুৱৈক যৌন আতিশয্য চলোৱা বিজেপি নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ দাবীত পাঁচটা নিশা ছটা দিন ৰাজপথত কটাই দিছে দেশৰ গৌৰৱ এইসকল ক্ৰীড়াবিদে। কিন্তু ছদিন ধৰি নীৰৱ নিৰ্বিকাৰ নিশ্চুপ হৈ ৰল বিশ্বগুৰু প্ৰধানমন্ত্ৰীগৰাকী। পাঁচটা দিনে সংবাদ মাধ্যমৰ পৰা নোহোৱা কৰি ৰখা হ'ল অলিম্পিক কমনৱেলথত পদক বিজয়ীৰ আন্দোলন আৰু প্ৰতিবাদৰ দৃশ্য। অবশেষত উচ্চতম ন্যায়ালয়ৰ প্ৰশ্নত অভিযুক্ত বিজেপি সাংসদৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব বুলি চলাইছে দিল্লী আৰক্ষীয়ে। এইগৰাকী ক্ৰীড়াবিদৰ নাম বজৰং পুনিয়া। টকিঅ' অলিম্পিকত যিয়ে দেশৰ হৈ ৰেচলিঙত জিকিছিল ব্ৰঞ্জৰ পদক। এইগৰাকী ক্ৰীড়াবিদৰ নাম সাক্ষী মালিক। 2016 চনৰ ৰিঅ অলিম্পিকত ব্ৰঞ্জৰ পদক জয় কৰি দেশৰ নাম উজ্বলাইছিল। অলিম্পিকত ৰেচলিঙত পদক লাভ কৰা দেশৰ প্ৰথম ক্ৰীড়াবিদ সাক্ষী। এইগৰাকী ক্ৰীড়াবিদৰ নাম ভিনেছ ফোগট। কমনৱেলথ আৰু এছিয়ান গেমছত যিয়ে জিকিছিল সোণৰ পদক। দুখন আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত সোণৰ পদক পোৱা দেশৰ একমাত্ৰ মহিলা ৰেচলাৰ। অলিম্পিকত যেতিয়া পদক পাই দেশৰ গৌৰৱ বঢ়ায় তেতিয়া প্ৰধানমন্ত্ৰীয়ে ঘৰলৈ মাতি এনেদৰে আপ্যায়ন কৰে এইসকল ক্ৰীড়াবিদক। তাৰ পাছত যেতিয়া এইসকল ক্ৰীড়াবিদে ন্যায় বিচাৰে তেতিয়া তেওঁলোকৰ অৱস্থা হৈ পৰে এনেকুৱা। দেশৰ সবাতোকৈ শক্তিশালী পুৰুষ মহিলা হিচাপে পৰিচিত এইসকল ৰেচলাৰ আজি অসহায়। তেওঁলোকে ন্যায় বিচাৰিছে। বিজেপি নেতাই মহিলা ক্ৰীড়াবিদক কৰা যৌন শোষণৰ ন্যায় বিচাৰিছে। দেশৰ গৌৰৱৰ প্ৰতীক এই ৰেচলাৰসকলে। তেওঁলোকে বিচাৰিছে ৰেচলিং ফেডাৰেচনৰ সভাপতি বীৰভূষণ সিঙৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হওক, কাৰণ এইজন বিজেপি নেতাই মহিলা ক্ৰীড়াবিদক তেওঁৰ শয্যাসংগী হ'বলৈও বাধ্য কৰায়। আনকি নাবালিকা ক্ৰীড়াবিদকো যৌন শোষণ চলোৱাৰ অভিযোগ ৰেচলিং ফেডাৰেচনৰ সভাপতি বীৰভূষণৰ বিৰুদ্ধে। মুঠ 7গৰাকী মহিলা ক্ৰীড়াবিদে অভিযোগ উত্থাপন কৰাৰ পাছতো বীৰভূষণৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ সাহস নাই শক্তিশালী বিশ্বগুৰু প্ৰধানমন্ত্ৰীগৰাকীৰ। এনেকৈ যন্তৰ মন্তৰত ছটা দিন কটোৱাৰ পাছত ন্যায় বিচাৰি মাত মাতিবলৈ ওলাই আহিল অলিম্পিকত স্বৰ্ণবিজয়ী নীৰজ চোপ্ৰা। নীৰজ চোপ্ৰাই বিচাৰিলে বীৰভূষণৰ বিৰুদ্ধে তদন্ত। ন্যায় বিচাৰিলে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক কপিল দেৱে। কিন্তু নীৰৱ নিশ্চুপ হৈ ৰল ভাৰতৰ সৰ্বকালৰ শক্তিশালী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এজন নিৰ্যাতনকাৰীৰ পক্ষত থিয় হৈ থাকিল বিশ্বৰ সবাতোকৈ ডাঙৰ ৰাজনৈতিক দলটোৰ নেতাসকল। অৱশেষত ন্যায়ালয়ৰ কঠোৰ স্থিতিত গোচৰ ৰুজু কৰিবলৈ বাধ্য হ'ল দিল্লী আৰক্ষী। এজন নিৰ্যাতনকাৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ ছদিন প্ৰতিবাদ কৰিবলগীয়া হ'ল অলিম্পিক বিজয়ী খেলুৱৈসকলে। এয়াই আমাৰ নতুন ভাৰত, এয়াই আমাৰ অমৃতকাল। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।